বন্ধুসকল, ৱেলকাম টু আপোনাৰ ব্লগ। আমি গৈ আছোঁ আজি আমাৰ ডাম্পুৰৰ বজাৰ, ফাৰ্ষ্ট ৰজা ফাৰ্ষ্ট বজাৰত গৈ আছোঁ। আজি মই আগতে বজাৰত গৈছোঁ মানে, এতিয়া গৈ আছোঁ আৰু বজাৰ কৰিবলৈ। আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া আমি এতিয়া আহি পাই গ'লোঁ ডম্পুৰৰ বজাৰ। এতিয়া গৈ আছোঁ আপোনালোকক দেখুৱাইছোঁ বজাৰ। ফাৰ্ষ্ট ৰজা বুলি আহিলোঁ, ৰমজান মোবাৰক সকলোকে, লগতে ৰঙালী বিহুৰ শুভেচ্ছা থাকিল সকলোকে। এতিয়া আপোনালোকক বজাৰ দেখুৱাই আছোঁ। এই লেবু দিয়া। আমাৰ ইয়াৰে বজাৰত এটা ডাঙৰ মাছ আহিছে, এইটোৱে ডাঙৰ মাছ, কিলো 200 টকা আপোনাৰ কচ মাছ, এইটো ডাঙৰ মাছ। বাকী সৰু মাছ আহিছে, এইটোৰ কিলো কিমান? 200 200। এয়া এইটোৱে মাছটো, আপোনালোকক যে কৈছিলোঁ ডাঙৰ মাছ, এইটো মই ফটো মাৰি অলপ দেখুৱাই দিছোঁ আপোনালোকক। এইটোৱে মাছটো এইবাৰতো বজাৰত মাছ বহুত আহিছে, বহুত মাছ আহিছে, ডাঙৰ ডাঙৰ মাছ। মাছৰ দাম বহুত হয়, এইবিলাক কেজি 200 250 300 এনেকুৱা হৈ আছে মাছৰ দাম। এয়া মাছ আহিছে, এইবিলাক বহুত মাছ আহিছে, এইবিলাক ইয়াতে আহিছে। আৰু লোকেল মাছ, কই মাছ আছে, এয়া কই মাছ, কই মাছৰ দামটো আপোনালোকৰ 400 টকামান। এয়া দাদা এজনে যে জিলাপি লৈলে, এতিয়া এয়া জিলাপি লৈছে, মই অলপ অলপ দেৰি কৰি লৈছোঁ, দেখুৱাইছোঁ আপোনালোকক। এইফালে জিলাপি বনাই আছে দাদাই, ভাল লাগে জিলাপি বনাই চাই পেলাই, ভাল লাগে। আৰু বহুত কষ্টও হয় গৰমত, ধোঁৱা চকুত ধোঁৱাই ধৰে, গৰম লাগে, বহুত কষ্ট হয়। এনেকৈ হ'লেও চলি আছে আৰু, এনেকৈ কষ্ট কৰি হ'লেও খাব লাগে, কি কৰি খাব, এনেকৈ আৰু খাই আছে আৰু। অলপ আপোনালোকক দাদাজনক দেখুৱাই আছোঁ জিলাপি বনাই আছে। এয়া ডিজাইনিংটো এনেকৈ এনেকৈ কিবা মেৰাই মেৰাই বনায়, এমাউণ্টটো নহাত নহ'ব, দাদাহঁতে গম পায়, এক্সপিৰিয়েঞ্চ হৈ গৈছে কেনেকৈ বনায়। এতিয়া দাদাজনক দেখুৱাই আছোঁ, এইজনে হ'ল দাদাজন, এয়া জিলাপি বনাই আছে, আপোনালোকে দেখা পাইছে, বহুত কষ্টত বনাইছে, গৰমত ধোৱাই ধৰিছে চকুত, এনেকৈ বনাই আছে। এয়া বজাৰ হৈ গ'ল, ওলামান আছে আৰু বাকী, আপোনালোকক দেখুৱাই আছোঁ। লৈ পেলাই এতিয়া আৰু চেহেৰি ল'ম, জিলাপি ল'ম। এয়া জিতুল ভাইক লগ পালোঁ অকস্মাত। জিতুল ভাই কেনে খবৰ? আছোঁ ভালে, ঠিকে আছে। পিছে আপোনাৰ এই চেনেল কেনে চলি আছে? ঠিকে চলি আছে। বজাৰত কি কিনিবা আহিলা? এই নিলোঁ অলপ বজাৰ কৰিলোঁ। কিনি আনে কি দেখুৱাই দিছোঁ অলপমান, মদ দৰ আছে, মই একেই ল'লে। এতিয়া আমি অলপ জিলাপি লৈ লওঁ। এয়া জিলাপি, হয় জিলাপি কেনেকৈ? 100 টকা। এই কমকৈ দিয়া, অলপ 20 টকামান দি দিয়া। 20 টকা এয়া লৈ ল'লোঁ জিলাপি, এতিয়া পইচাটো দি দিওঁ আৰু। এইটো লোৱা। আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল যদি লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। লগতে আৰু এবাৰ ৰমজান মোবাইল দিলোঁ আপোনালোকক, ৰঙালী বিহুৰ শুভেচ্ছা থাকিল। আজিলৈকে বাই বাই।